Hello everyone, Namaskar. My name is Mubarak Ranjana Kisinale. Punaba Hokolo Swagatam Janaisu. Akhakoisu, Hokolo Halo Assembly. Aro Bihule Mazot Matro Ketamandin Baki, Hokolo Hotel Arbitabuna Biosto. Moyo Okomanko, Arizona Nokoran, Hokindu Abnoko, Moy Video Dekabuana, Karon Okoman Biosota Babe, Kura Biosota Babe. Aro Azimo Abnoko Babe, Loisu, Motono at ICP. একেবাৰে জলদি জলদি বনাই খাব পৰা এটা ৰেচিপি খাবলৈ কিন্তু খুবেই সোৱাদ হয় আপোনালোকে বনাই খাই এবাৰ সোৱাদ লৈ চাব বিশেষকৈ কেজন মানে মোক কৈ আছিল যে চিকেন মটনৰ হুনকালে জলদি জলদি হৈ যোৱা দুটামান ৰেচিপি দিবৰ বাবে যোৱা কালি যেটো যেহেতু তেনেকা পৰিস্থিতি এটা মোৰ হৈছিল আৰু নিজে বনাই খাই সোৱাদ লৈ ভাল পোৱাৰ বাবে মই আজি ভিডিওটো আপোনালোকৰ বাবে আগবঢ়াই দিলোঁ গতিকে ৰেচিপিটো এবাৰ চাব বনাই খাই সোৱাদ লৈ কেনেকুৱা পালে কমেণ্ট কৰি জনাব আৰু কমেণ্ট কৰি যদি সময়ৰ অভাৱ হয় তেতিয়াহ'লে বা এলাহ লাগে তেতিয়াহ'লে ভিডিঅ'টো তলতে লাইক এটা কৰি দিব আৰু ভিডিঅ'বোৰ শ্বেয়াৰ কৰি দিব শ্বেয়াৰ কৰি দিলে আৰু দহজনে গম পাব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব পাৰিব সেইকণ সহায় কৰিব আৰু আৰু নতুনসকলে এনেধৰণৰ নতুন ৰেচিপি পাবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটোও দবাই দিব আৰু বেল আইকনটো দবাই অল অপশ্যনটোত ক্লিক কৰিবলৈ পাহৰি নাযাব কাৰণ অল অপশ্যনটোত ক্লিক কৰিলে মই ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে পাব আৰু চাব পাৰিব এতিয়া যাওঁ প্ৰণালীৰ ফালে মটনখিনি ভালদৰে ধুই পানী টুকি ললোঁ আৰু তাতে মই দুটা মিডিয়াম চাইজৰ পিঁয়াজ এনেদৰে দীঘলে দীঘলে কাটি দি দিছোঁ আৰু দিছোঁ এয়া আদা নহৰু পেষ্ট এক চামুচ আৰু ধনিয়া গুড়ি দুই চামুচ মোৰ চামুচখন দেখিছেই নহয় কিমান সৰু গতিকে সেইবাবে মই দুচামুচ দিছোঁ জিৰা গুড়িও দুচামুচ দিলোঁ জলকীয়া গুড়ি এক চামুচ দিছোঁ হালধি জোখমতে আৰু নিমখো সেই আন্দাজমতে দিব লাগিব মটনৰ পৰিমাণ অনুসৰি গৰম মছলা দিছোঁ আধা চামুচ জালুকৰ গুড়ি দিছোঁ এক চামুচ আৰু এয়া দিছোঁ এক চামুচ চেনি চেনি দিয়াৰ কাৰণটো হ'ল চেনি দিলে ৰংটো খুব ধুনীয়া হয় সেইবাবে দিছোঁ বেলেগ কোনো কথা নাই আৰু এতিয়া কেঁচা মিঠাতেল দি দিছোঁ ভজা আমি ভজাৰ সময়ত যিমানখিনি কেৰাহীত আচলতে তেল দিওঁ সেই তেলখিনি মই এতিয়া মটনখিনি মছলাৰ সৈতে সনাৰ সময়তে দি দিছোঁ এতিয়া খুব ধুনীয়াকৈ এতিয়া এইখিনি মিলাই ল'ব লাগিব মটনখিনি মছলাৰ সৈতে এই মিলোৱাৰ ওপৰতে সোৱাদটো আপোনালোকে নিৰ্ভৰ কৰিব পাব সোৱাদটো পাব যিহেতু আমি মেৰিনেশ্যন কৰি থৈ নিদিওঁ গতিকে মছলাখিনিৰ সৈতে মটনখিনি খুব ভালকৈ যাতে মিলি যায় তাৰ সেই কথাটোলৈ মন দিব এতিয়া যিহেতু ঝটপট বনাবলৈ লৈছোঁ মানে সোনকালে সোনকালে বনাই খাবলগীয়া ৰেচিপি বুলি বনাইছোঁ গতিকে কুকাৰতে বনাব লাগিব কুকাৰতে ঝটপট হ'ব নহয় জানো যি আৰু মটনো হয় চিকেন হ'লেও কোনো কথা নাই চিকেন সোনকালে হৈ যায় আৰু এতিয়া তেল অকণমান দিছোঁ মাত্ৰ এচামুচমান জোখত তেল দিছোঁ আপোনালোকে মন কৰিব আৰু তাতে দিলোঁ লং ইলাচি ডালচেনি তেজপাত আৰু শুকান জলকীয়া আৰু এইখিনিত তেল গৰম হৈ লং ইলাচি ডালচেনি ৰঙচুৱা হয় মানে পাঁচ মিনিটমান সময় লাগেই মন কৰিছেনে গতিকে আমাৰ মটনখিনি মেৰিনেশ্যন নাই কৰা বুলিও পাঁচ মিনিট মেৰিনেশ্যন কৰা হৈ গ'ল এতিয়া মটনখিনি ৰেডি কৰি লওঁ মটনখিনি তাত দি দিলোঁ আৰু খুব ধুনীয়াকৈ মিলাব লাগিব এতিয়া তেলৰ সৈতে গৰমত কুকাৰৰ ভিতৰতে খুব ধুনীয়াকৈ মিলাই ল'ব লাগিব এই যিহেতু মেৰিনেশ্যন কৰা নাই মই বাৰে বাৰে কৈছোঁ গতিকে মিলোৱাৰ ওপৰতে টেষ্টটো নিৰ্ভৰ কৰিব খুব ধুনীয়াকৈ এতিয়া মিলাই দিলোঁ মিলাই দিয়াৰ পিছতে গেছৰ ফ্লেমটো হাই কৰি দিছোঁ আৰু এতিয়া পাঁচ মিনিট ঢাকন মাৰি এনেদৰে থৈ দিম এতিয়া পাঁচ মিনিটৰ পিছতে এয়া চাওক পাঁচ মিনিট ঢাকন মাৰি হাই ফ্লেমত থ'লেও কিন্তু তলত লাগি নধৰে আপোনালোকে নিশ্চিন্ত মনে পাঁচ মিনিট থৈ দিব কাৰণ মটনৰ পৰাও বহুত পানী ওলোৱা আৰম্ভ কৰিব এয়া দেখিছে নহয় মই কিন্তু এতিয়ালৈকে এক টোপালো পানী দিয়া নাই কিন্তু এয়া পানী সকলোখিনি মটনৰ পৰাই ওলোৱা পানী গতিকে এতিয়া পাঁচ মিনিট হৈ গ'ল পাঁচ মিনিটৰ পাছত এতিয়া যোনটো গামলাত মই মটনখিনি সানিছিলোঁ সেই তাতে অকণমান পানী দি মছলাখিনিও আওখালি দি দিলোঁ আৰু এতিয়া আলু দি দিছোঁ আলুখিনিও দি দিলোঁ এতিয়া আকৌ এবাৰ মিলাই দিছোঁ এইখিনি সময়তে প্ৰয়োজন হ'লে আপোনালোকে যদি প্ৰয়োজন অনুভৱ কৰে পানী দি দিব মই অকণমান অৱশ্যে দিলোঁ এতিয়া ঢাকনখন মাৰি তিনিটা চিটি মাৰি সম্পূৰ্ণ কুকাৰটো ঠাণ্ডা হোৱাৰ পিছত আপোনালোকক পুনৰ লগ পাই আছোঁ খুবেই সোৱাদ লগা ৰেচিপি হয়
আপোনালোকৰ এনেকুৱা অনুভৱেই নহ'ব যে মেৰিনেশ্যন নকৰাকৈও ইমান সুন্দৰ এটা মটনৰ ৰেচিপি বনাই খাব পাৰি, সোৱাদ ল'ব পাৰি। গতিকে এইবাৰ আপোনালোকে এনেকৈ বনাই খাই চাবচোন, নিশ্চয় সকলোৱে ভাল পাব বুলি মোৰ বিশ্বাস। যিহেতু আমি সকলোৱে খাই ঘৰত ভাল পাইছোঁ, সোৱাদ যিকোনো এটা ৰেচিপি ঘৰত বনাই খাই সোৱাদ লৈ ভাল লগাৰ পিছতহে মই কিন্তু আপোনালোকৰ বাবে আগবঢ়াই দিওঁ। গতিকে মই যে ভাল যে লাগিব ৰেচিপিটো আপোনালোকৰ সকলোৰে, মই সেইটো দৃঢ়তাৰে ক'ব পাৰোঁ। গতিকে এনেদৰে বনাই খাই সোৱাদ লৈ কেনেকুৱা পালে জনাবলৈ কিন্তু একেবাৰে নাপাহৰিব। আৰু নতুনসকলে চেনেলটো ছাবস্ক্রাইব কৰি ল'ব, আৰু এনেধৰণৰ নতুন নতুন ৰেচিপিৰ সৈতে পুনৰ লগ পোৱাৰ আশাৰে আজিলৈ আহিছোঁ। ধন্যবাদ।